জনজাতিৰ মৰ্যাদা নাপায় অসমৰ আদিবাসীয়ে। দিল্লীত অনুষ্ঠিত বৈঠকত ইংগিত ডোনাৰ মন্ত্ৰীৰ। কেন্দ্ৰৰ স্থিতিত ক্ষুব্ধ ANCCৰ নেতৃত্ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2014 চনৰ নিৰ্বাচনৰ পূৰ্বে অসমৰ আদিবাসীসকলক জনজাতিৰ মৰ্যাদা প্ৰদানৰ প্ৰতিশ্ৰুতি দিছিল, কিন্তু কেন্দ্ৰত চৰকাৰ গঠনৰ 4 বছৰ অতিবাহিত হোৱাৰ পিছতো এই প্ৰতিশ্ৰুতি পূৰণ নকৰিলে বিজেপি চৰকাৰে। বৰঞ্চ সোমবাৰে আদিবাসী সংগঠনৰ উমৈহতীয়া মঞ্চ আদিবাসী নেশ্যনেল কনভেনশ্যন কমিটিৰে নতুন দিল্লীত অনুষ্ঠিত বৈঠকত উত্তৰ পূব উন্নয়ন বিভাগৰ মন্ত্ৰী জিতেন্দ্ৰ সিঙে এই দাবী পূৰণৰ সম্ভাৱনা প্ৰকাৰান্তৰে নুই কৰিলে। স্বাভাৱিকভাৱে কেন্দ্ৰৰ এই স্থিতিত অসন্তুষ্ট ANCCৰ নেতৃত্ব। যিটো আলোচনা হ'ল সেইটোত আমি একেবাৰে 100% সন্তুষ্ট নহয়। বিজেপি চৰকাৰৰ আদিবাসীবিলাকক ৰক্ষণাবেক্ষণা দিয়াৰ কাৰণে ফেলিয়াৰ হয় আৰু ৰক্ষণাবেক্ষণা দিব যদি নোৱাৰে তেতিয়াহ'লে 2019ত আমি বিজেপিৰ এগেইনষ্টত অপেন যাবৰ কাৰণে আমি বাধ্য হৈ যাম। নৰ্থ ব্লকত অনুষ্ঠিত বৈঠকত কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে আলোচনাৰ বাবে যোৱা প্ৰতিনিধিৰ দলটোক অসমৰ আদিবাসীসকলক জনজাতিকৰণৰ সম্ভাৱনা নস্যাত কৰি এই ক্ষেত্ৰত জটিলতা থকা বুলি অৱগত কৰে। প্ৰক্ৰিয়াটো জটিল বুলি ক'লে আৰু তেওঁলোকে ফলো আপ কৰাৰ কথাটো ক'লে, কিন্তু আমাৰ ফলো আপ অলৰেডি হৈছিলে, কিন্তু চৰকাৰৰ সদিচ্ছাৰ ওপৰত কথা সেই কথাটো আমি জনালোঁ। তাৰমানে আমি কথা পাতি আজি যিখিনি জানিলোঁ যে বৰ্তমানৰ চৰকাৰৰ একচুৱেলি জনজাতিকৰণৰ প্ৰতি সদিচ্ছাটো নাই। সোমবাৰে অনুষ্ঠিত এই বৈঠক কাৰ্যত ব্যৰ্থ হোৱাত স্বাভাৱিকভাৱেই ক্ষুণ্ণ হৈ পৰিছে জনজাতিকৰণৰ দাবী লৈ দিল্লীলৈ যোৱা প্ৰতিনিধি দলটো। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ৰাজ্যসভাৰ কংগ্ৰেছ সাংসদ শান্তিউজ কুজুৰৰ মন্তব্য, মানুহ হিচাপে জীয়াই থাকিবলৈ আদিবাসীয়ে বিচাৰিছে জনজাতিকৰণ, কেন্দ্ৰই এই দাবী নামানিলে হাতত বন্দুক তুলি ল'ব আদিবাসীয়ে। এই আলোচনাত আমি সন্তুষ্ট নহয়, একেবাৰে সন্তুষ্ট নহয়। অসমৰ আদিবাসীসকলে মানুহ হিচাপে জীয়াই থাকিবৰ কাৰণে এছ টি বিচাৰিছে, আৰু যদি চৰকাৰে যদি গুৰুত্ব নিদিয়ে আদিবাসীসকলে বন্দুক ল'বলৈ বাধ্য হ'ব, মাওবাদী হ'ব, উগ্ৰপন্থী হ'ব। আনকি 2019ৰ নিৰ্বাচনত আদিবাসী সংগঠনসমূহে বিজেপিৰ মুকলি বিৰোধিতা কৰিব বুলিও হুংকাৰ দিলে প্ৰতিনিধি দলটোৰ নেতৃত্বই। তোৰ যদি সঁচাই মনত আছিল যে আদিবাসীবিলাকক এছ টি কৰাম বুলি, তেতিয়াহ'লে আজি কিয় কৰিব পৰা নাই? আজি 2-3 বছৰ হৈ গ'ল, এইটোৱে গম পায় যে বিজেপি চৰকাৰৰ আদিবাসীবিলাকক ৰক্ষণাবেক্ষণা দিয়াৰ কাৰণে ফেলিয়াৰ হয় আৰু ৰক্ষণাবেক্ষণা দিব যদি নোৱাৰে তেতিয়াহ'লে 2019ত আমি বিজেপিৰ এগেইনষ্টত অপেন যাবৰ কাৰণে আমি বাধ্য হৈ যাম, একদম চিধা কথা। নতুন দিল্লীৰ পৰা কেমেৰা পাৰ্চন সুৰমান সিঙৰ সৈতে সাইফুদ্দিন আহমেদ, DY365।